দর্শক বন্ধুসকল, এই ভিডিওটো সম্পূর্ণকৈ চোৱাৰ আগতে আমাৰ অধ্যক্ষ মহোদয়ানো কি কয় শুনো আহকচোন। মই এটাই কথাই বিচাৰো যে আমাৰ যুৱক যুৱতী যিসকল আছে তেওঁলোক যদি নিজে, আমি সকলো গাঁৱৰ সকলো ৰাইজ নিজৰ চোতাল নিজৰ পদূলি ৰাস্তাটো যদি আমি নিজেই পৰিষ্কাৰ কৰি সদায় যদি কৰা এটা সংকল্প লওঁ তেতিয়া নিশ্চয় আমাৰ এই গাঁওখন অসমৰ ভিতৰতে ক্লিনেষ্ট ভিলেজ নিশ্চয়কৈ স্থাপিত হ'ব। আৰু দৰ্শকসকল, এতিয়া আহক আমি আসল কথালৈ যাওঁ। এয়া হৈছে এখন গাঁৱৰ মন্ত্ৰীসভা। শুনি হয়তো আচৰিত হৈছে, গাঁওখনৰ নাম ক্ৰ আৰং কাৰ্বি ব্লক, বিশ্বনাথৰ পৰা 16 কিলোমিটাৰ দূৰত। আমি আহিছোঁ এই গাঁওখনক অসমৰ ভিতৰত স্বচ্ছ গাঁও হিচাপে প্ৰতিষ্ঠা কৰাৰ কথা ভাবি। তাৰপিছতনো কি হ'ল চাওঁ আহকচোন। এয়া আমাক দেখুৱাবলৈ লৈ আহিছে গাঁওখনৰ এমূৰত থকা একেবাৰে অৱহেলিত এটুকুৰা ঠাইলৈ। এইটো এটা বান্ধ, পথাইজাৰণী নৈখন বান্ধি খেতিপথাৰলৈ গাঁৱৰ মানুহে পানী লৈ গৈছে। বান্ধটোৰ ফলত এখন দীঘলীয়া হ্ৰদৰ সৃষ্টি হৈছে। ইয়াত যদি ব'টিং কৰিব খোজা যায় তেন্তে 1 কিলোমিটাৰ দূৰলৈ ব'টিং কৰিব পৰা যাব। ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যৰ কথা আৰুনো কি ক'ম, নিজে চাওঁ আহকচোন। আমি আছো কাৰ্বি ব্লকত। এয়া আমাৰ প্ৰিন্সিপাল ছাৰ আছে, ৰিংকু আছে, প্ৰিয়ম আছে। ইমান সম্ভাৱনাময় এটা জেগা এই আমাৰ কাৰ্বি ব্লকৰ বন্ধুবোৰ আছে। আজিৰ পৰা আমি ভাল বন্ধু, আনন্দিত হৈছো। হয়, আমি লগ ভাগ পাই এতিয়া আমি পজা ঘৰটোত আছো। আহিম, নাঙলো আছে, নাঙল আছে, বলক। আমি এডপ্ট কৰিব খোজা ক্ৰ আৰং গাঁওখনৰ পৰা উভতি আহি বিশ্বনাথ মহাবিদ্যালয়ৰ NSSৰ এটা 7-দিনীয়া কেম্পৰ সিদ্ধান্ত ললোঁ, যাতে গাঁওখন পৰ্যটকৰ বাবে সজাই পৰাই তুলিব পাৰোঁ। কথামতে কাম, আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ চিন্তামণি শৰ্মা ছাৰে এই কেম্প মুকলি কৰিলে। সৌভাগ্যক্ৰমে বিশ্বনাথৰ নৱনিযুক্ত SCS বিষয়া শৰ্মা ছাৰো আমাৰ মাজত উপস্থিত হৈ আমাক অনুপ্ৰেৰণা যোগালে। এয়া 7-দিনীয়া কেম্পৰ আজি প্ৰথম দিন। আমাৰ প্ৰথম কাৰ্যসূচী, মহাবিদ্যালয়ৰ চৌপাশ আমি চাফ চিকুণ কৰিবৰ কাৰণে ঝাৰু লৈ ওলাই আহিছোঁ সকলো NSS ভলেণ্টিয়াৰ। আৰু আমি কেনেদৰে চৌপাশ চাফা কৰিলোঁ আহক আমি চাওঁ। কাইলৈৰ পৰা 3 দিন কেম্প আছে। আমি কাইলৈ ৰাতিপুৱা 7:30 বজাত কেম্পলৈ যাম। সকলো ল'ৰা ছোৱালী লাগি আছে, অফিচ এক যাব ৰং কৰিবৰ কাৰণে। জিন্তু আছে আমাৰ লগত, সব যাব। এই ধীৰাজ আছে, ধীৰাজো কালি যাব। আমি চবেই যাম, কাইলৈ কেম্প কৰিবলৈ যাম, কাইলৈ কেম্প কৰিম। আমাৰ ইউটিউব চেনেলে আছে,
সুপ্রভাত দর্শক, আমি উলাইছো এতিয়া ক্যাম্পলৈ। তিনদিনিয়া ক্যাম্প, রাতেপা 8 বাজি গৈছে, আমার অলপমান দেরি হয়েছে। আমি এতিয়া ইয়ারপরা যাম, সকল গাড়ি আহি পাইছে, লড়া ছালীব আহি আছে, সকল আহি পালে আমি এতিয়া উলাম। দর্শক, আজির ভিডিওটো ইমানতে সামৰিছো। ইয়ার পিছৰ ভিডিও পার্ট টুত ক্যাম্প আর গাঁৱৰ দৃশ্য দেখুৱাম, আর তাত আমি কি কি কৰিছো সেইবোৰ দেখুৱাম। সাবলৈ নাপাহৰিব, লগতে লাইক, শেয়ার আর সাবস্ক্রাইব করবলে নাপাহরব। ধন্যবাদ।